আজি ভিডিওটো মই সন্ধিয়াৰ পৰা আৰম্ভ কৰি দিছো বনিতা বুবুৰ অন্য এটি নতুন ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো আমি এতিয়া আহিছো মেলা চাবলৈ দুখনো মেলা আহিছে আমি সোমাইছো যিখন দুৰ্গা মণ্ডপত হয় সেইখনত হৈ আছে ৰাষ্ট্ৰীয় ৰাজ্যিক হস্ত তাঁত বস্ত্ৰ মেলা ষ্টেট হেণ্ডলুম এক্সপ' 2022-23ৰ আমি ফাৰ্ষ্টতে এইখনত সোমাই লৈছোঁ মোৰ ল'ৰা গৈছে অকলে বাকীকেইটাক নিয়া হোৱা নাই সিহঁতৰ টিউশ্যন চলি আছে কাৰণে মোৰ ল'ৰাক লৈ গ'লোঁ ইয়াত ডান্স প্ৰগ্ৰাম হৈ আছে গান বাজি আছে কাৰণে গানবোৰ মিউট কৰিব লগা হৈছে বৰ ধুনীয়াকৈ ইহঁতে নাচিব চাগে ৰেডি হৈ আছে এইখন ষ্টেট হেণ্ডলুম হয় কাৰণে চব ষ্টেটৰ পৰাই আহিছে লখিমপুৰ কোকৰাঝাৰ ধেমাজি চব জেগাৰ পৰা আহিছে আৰু কাপোৰৰ দোকানবোৰ দখনা আনিছে তাৰপিছত চাদৰ মেখেলা অসমীয়া গহনা গোটেইখিনি চবৰে একোখন দোকান আছে এই খেলা বস্তুটো প্ৰত্যেকবাৰ মেলাতে আহে কিন্তু এইবাৰ দুটাৰ ওপৰত মূৰ্তি সজাই দিছে বৰ ধুনীয়া লাগিছে চোতা আমি এতিয়া এইখনৰ পৰা ওলালোঁ দুৰ্গা মণ্ডপৰ পৰা এতিয়া বিষ্ণুৰাভা কৃষ্টি সংঘত মেগা ফেষ্টিভেল বুলি এখন হৈ আছে এতিয়া তাতো গৈ একেলগে চাই আহোঁ এখন ইয়াতে হৈ আছে এইবাৰ সেইখনত যাওঁ এইখনত টিকট কাটিব লাগিব 10 টকাকৈ অঁ তোমাৰো লাগিব এইখন আমি আহি পালোঁ প্ৰথম দিনাখন ডাঙৰ বৌ আৰু মাজু বৌ যাওঁতে টিকট কাটিব লাগিছিলে কিবা ইহঁতৰ লটাৰী চলি আছিলে আজি নালাগে আজি এনেই সোমাই গ'লোঁ আগতে 10 টকা 10 টকাকৈ লৈছিলে এই দোকানখনৰ ফুলখিনি বহুতেই ভাল লাগিছে কাৰণ তেখেতসকলৰ চব হাতেৰে বনোৱা নাৰিকলৰ আমি যিটো ঝাৰু বনাওঁ সেই খাটিত বনোৱা কাপোৰ আৰু নেট কাপোৰ ঊলৰ তেনেকৈ বনোৱা এপাত ল'লে 30 ৰুপিজকৈ বেটৰ ষ্টেণ্ডডাল হৈছে 200 বৰ ধুনীয়া কিয় চৰম লাগে ইমান ধুনীয়া অসমীয়া কৈছা কেনেকুৱা লাগিছে বাৰু ভাল হ'ল মানে এনে সোমাই দিয়া হ'লে বঢ়িয়া হ'ল হয় মানে নতুন আৰু এতিয়া উঠা ভাল নেকি আমি এতিয়া আহি গ'লোঁ সুবলদাৰ দোকানত পূজা কালেকশ্যন চাবৰ কাৰণে দাম যে এতিয়া কামই নাচাওঁ বগাটো ভাল লাগছে বঢ়িয়া মজা ৰাম মামি যাই আছো ৰবা আৰে লং পেণ্টটো কিবা আহিল নেকি ভাল দিয়ক আৰে এটা দেখি কওঁ দোকানত আহিব চবে পূজাৰ কাৰণে মোৰ নাম ক'লে অলপ ডিস্কাউণ্ট দিব ফ্ৰী দিব কেনে ডিস্কাউণ্ট দিব ক'ত এটা দি দিম নেকি এইটো নতুন ডিজাইন আহিছে বহুত এখেতকে ফ্ৰক ডিজাইন কিন্তু মানে এইটো ফালা আহিব আহিব পাপু দিব এইবাৰ মোক আপনি চিনি নাপালে কেনেকৈ হ'ব
এয়া নতুন নতুন কালেকশন আহিছে পূজার কারণে দেখো আর পূজার কালেকশনে আইছে এবিলাক সব সেট সব ম্যানেজার আনি এসিস্ট্যান্ট বিলাক বলছে ইয়াকো কন্টাক্ট করলে পাবো ফোন নাম্বার তো দিয়ে দিন দোকান এনো কি নাম মিনা বস্তু বাচ্চার মাল ট্রেন ছটাইলি তো অলপ চলা পয়সা আনলি নহব না আজিলৈ ভিডিওটো ইয়াতে সামৰণি মাৰো ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰত থকা বেল আইকনটো টিপি দিব তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' নটিফিকেশ্যনবোৰ আপোনালোকৰ মোবাইলত